নমস্কাৰ মই দিগন্ত বৰা আপোনালোকে চাই আছে শিল্পী কুটিৰ ক্ৰাফ্ট আহক আজি আমি বাঁহী বনাওঁ এটা বাঁহী বনোৱাৰ সম্পূৰ্ণ কৌশল আজি এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক দেখাম যিসকলে বাঁহী বনাবলৈ ইচ্ছা কৰে অথচ বাঁহী বনাব নাজানে আজি এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোক উপকৃত হ'ব পাৰিব বুলি আশা ৰাখিছোঁ এটা বাঁহী বনোৱাৰ সম্পূৰ্ণ কৌশল এটা বাঁহীৰ দিশ ব্যাস ফুটাৰ ডিষ্টেঞ্চ ফুটাৰ আকাৰ এই সকলোবিলাক মই আজি দেখুৱাম গতিকে আহক আজি আমি প্ৰথমে চিমিডুল বাঁহীটো বনাবলৈ শিকোঁ যিহেতু সকলো বাঁহীৰ জোখ মাখ একে নহয় গতিকে একেটা ভিডিঅ'ৰ জৰিয়তে সকলোবিলাক বাঁহী বনোৱাৰ কৌশল দেখুৱাব পৰা নাযাব আমাৰ যি 12টা স্বৰ আছে এই 12টা স্বৰৰ 12টা বাঁহী বনাবলৈ প্ৰত্যেকটোৰ কাৰণে বেলেগে বেলেগে দেখুৱাব লাগিব গতিকে সকলোবিলাক আজিয়ে দেখুৱাটো সম্ভৱ নহ'ব গতিকে আহক প্ৰথমে আমি চি মিডুল বাঁহীটো কেনেকৈ বনায় তাকে শিকোঁ তাৰ বাবে আমাক প্ৰথমে এটা ভাল এটুকুৰা ভাল বাঁহৰ দৰকাৰ হ'ব এনেকুৱা যথেষ্ট মই বাঁহ সংগ্ৰহ কৰিছোঁ যিহেতু মই বাঁহী বনাই থাকোঁ গতিকে মোৰ লগত বাঁহৰ প্ৰয়োজন হয় এতিয়া চি মিডুল বাঁহীটো বনাবৰ কাৰণে আমাক লাগিব প্ৰায় 19-20 ইঞ্চিৰ ভিতৰত এটুকুৰা বাঁহ 19-20 আমি দুইটাৰ মাজতে 19.5 ইঞ্চি জোখৰ এটুকুৰা বাঁহ ল'ম আমি বাঁহ টুকুৰাৰ চাইজটো হ'ব লাগিব ইয়াৰ যিটো ব্যাস যিটো ফুটাটো যিমান ডাঙৰ হ'ব লাগিব সেইটো হ'ব লাগে 18 mm গতিকে আমি এনেকুৱা এডাল স্কেল লৈ পেলাই বস্তুটো প্ৰথমে জুখি চাই লওঁ এইডাল যিহেতু 18 mmতকৈ অলপ কম আছে গতিকে এইডালৰ পৰা অলপ এইডাল সৰু হ'ব অলপ গতিকে আমি এইডাল বেলেগ এডাল চাইছোঁ এইডাল 18 mm প্ৰায় 18 mm আছে 18 mm অলপ কম বেছি হ'লেও একো কথা নাই 18 mm বা 18-20 mmৰ ভিতৰত হ'লেও হৈ যাব গতিকে এতিয়া আমি এইডাল এইফালৰ পৰা ইয়ালৈ ল'ব লাগিব 19.5 ইঞ্চি 19.5 ইঞ্চি আমি এটা জোখত জুখি লওঁ বাঁহডাল এইটো মই এইটো 19.5 ইঞ্চি জোখত লৈছোঁ এতিয়া আমি এই ডোখৰতে বাঁহটুকুৰা কাটি ল'ম আমি হেক্সো প্লেট এখন দি পেলাই আমি এইটো অলপ কাটি ল'ম এতিয়া এটুকুৰা বাঁহ কাটি ল'লোঁ এতিয়া অলপ ইয়াত এখন মিহি চিজ মাৰি অলপ মিহি কৰি ল'ম তাৰ কাৰণে আপোনালোকে এখন মিহি চিজৰ দৰকাৰ হ'ব মই এইখিনি চিজ মোৰ দৰকাৰ সেইখন অলপ বেছিকৈ আনি লৈছোঁ আপোনালোকে এখন আনি ল'লেও হ'ব মই 180 নম্বৰ চিজ লৈছোঁ এখন অকণমান কাটি লওঁ এতিয়া এখন ধুনীয়াকৈ অলপ চিজ মাৰি লওঁ এইডাল বাহিৰে বাহিৰে চিজ মাৰি ল'লোঁ এতিয়া কিন্তু ভিতৰৰ ফালেও আমি চিজ মাৰি অলপ চাফা কৰিব লাগিব তাৰ কাৰণে ভিতৰৰ ফালে আমি কেনেকৈ চিজ মাৰিব লাগিব ভিতৰৰ ফালে চিজ মাৰি যাওঁতে আমি কি কৰিব লাগিব এনেকুৱা এডাল বাঁহডাল চাচি লৈছোঁ ফলা এডাল ইয়াতে এটুকুৰা চিজ পেপাৰ লগাই ল'ম চিজ পেপাৰ লগাবলৈ যাওঁতে এই বাঁহটুকুৰা আগটো অকণমান এনেকৈ ফালি দিম এইটো অকণ ফালি লৈছোঁ তাৰপিছত এনেকুৱা এখন চিজ পেপাৰ এটুকুৰা ইয়াত আমি লগাই দিম এনেকুৱা চিজ পেপাৰ এটুকুৰা ইয়াতে লগাই দিম এনেকুৱা অলপ ফালি লওঁ তাৰপিছত ইয়াতে অকণমান আঠা অকণ দিলে বস্তুটো লাগি ধৰিব ইয়াতে অকণমান আঠা দি দিওঁ
এতিয়া আমি ইডাল কি আমি ইয়াতে এনেকে পকাই দিম পকাই দিলো দি পনা এতিয়া ইডাল ইয়া দুটো বাঁধলো ভিতর আমি এনেকে ভরাই দিম ভরাই এনেকে ধুনিকে চিপস মাইলো দে আমি বাহিরে ভিতরে চিপস মাই ললো এতিয়া মই আকৌ এবাৰ দেখাইছো বস্তুটো আমি লৈছো বাঁধটো লৈছো 19.5 ইঞ্চি আৰু এই ফুটাটো বান্ডালৰ ব্যাস হৈছে 20 mmৰ ভিতৰত হ'লে বস্তুটো এতিয়া আমি কি কৰিম এই মাজে মাজে এডাল আমি আঁচ পাৰি ল'ম কাৰ্টন হিচাপে আমি এটা চিন দি ল'ম পোনে পোনে এনেকৈ চিনটো ভালকৈ দি লৈছোঁ এতিয়া আমি কি কৰিম এইটো চাইডে আমি পাতো ফুটাম আৰু এইফালে আমি মুখেৰে বজোৱা ফুটাটো দিম গতিকে যিটো ব্লোয়িং হোল আছে সেইটো আমাক লাগিব এই তলৰ পৰা আমি তলৰ পৰা এইটো জোখটো ল'ম এইটো ইয়াত আছে 43 চিন্তা দি লৈছোঁ এইটো 1, 2, 3, 40, 41, 42, 43 সেন্টিমিটাৰ 43 এই পোনে পোনে আমি এইটো 43ত এটা চিন দি লৈছোঁ এইটো এনেকৈ এইটো হৈছে মুখেৰে বজোৱা ফুটাটো হ'ব এইটো ধুনীয়াকৈ দাগ এটা দি ল'লোঁ তাৰপিছত আমি ইয়াৰ পৰা পাটো ফুটা জোখ ল'ম এই মুখেৰে বজোৱা এই দাগটোৰ পৰা আমি ইয়াৰ পৰা তললৈ আমি পা হিচাপটো ল'ম পা পাটো আমি জোখ ল'ব লাগিব 39.5 সেন্টিমিটাৰ ইয়াত হ'ব আপোনাৰ এইটো 39.5 এইটো দাগটো দি ল'লোঁ ঠিক এই পোনে পোনে আমি এইটো অলপ তলফালে ফুটাম গতিকে আমি এই তলত দাগটো দি লৈছোঁ এইডোখৰতে হ'ব পা ফুটাটো এতিয়া আমি পাটো পালোঁ পাটো হৈছে আকৌ এবাৰ হিচাপ মই দেখাই দিছোঁ আপোনালোকে নোট কৰি ল'ব হিচাপখিনি এইটো যিটো ব্লোয়িং হোল আছে তাৰ পৰা পালৈ লৈছোঁ আমি এইটো 39.5 এইটো দাগটো দি ল'লোঁ এটাকে আমি তললৈ দি ল'লোঁ এইটো 39.5 তললৈ এতিয়া আমি ঠিক তেনেকৈ ইয়াৰ পৰা আকৌ ধা জোখটো ল'ম আকৌ একেদৰে ধা জোখটো লৈ ল'ম ধাটো হ'ব 34 সেন্টিমিটাৰ এইটো 34 এইটো ধাটো হ'ব 34 সেন্টিমিটাৰ এইটো তেনেকৈ এটা চিন দি ল'ম এতিয়া আমি ধাটো পালোঁ বজোৱা ফুটাটোৰ পৰা ধাটো হ'ব 34 সেন্টিমিটাৰ তাৰপিছত আমি নিটো ল'ম নিটো হ'ব ইয়াৰ পৰা নিটোৰ দূৰত্ব হ'ব 30 সেন্টিমিটাৰ 30 সেন্টিমিটাৰ এইটো এইটো 30 আমি 30ত এটা চিন দি ল'লোঁ ইয়াৰ পৰা ইয়ালৈ 30 এই ফুটাটোৰ পৰা ইয়াৰ পৰা ইয়ালৈ হ'ব 30 এতিয়া ধুনীয়াকৈ এটা চিনটো দি লৈছোঁ তাৰপিছত আমি চাৰ ফুটাটো জোখ ল'ম আকৌ একেদৰে আমি ইয়াৰ পৰাই ল'ম জোখ ইয়ালৈ ফুটাডাল ধুনীয়া জোখত লৈছোঁ 28 সেন্টিমিটাৰ ইয়াৰ পৰা ইয়ালৈ ল'ম আমি 28 সেন্টিমিটাৰ গতিকে এতিয়া এইটো আছে 20 21 22 23 24 25 26 27 28 এইটো 28 8 এইটো
ইয়াৰ পৰা পুৰণে পুনে পুৰা মিয়াত 28 দাগ দিলাম একেবাৰে ইয়াতো এটা ফুটোটা দি দিছোঁ চিহ্নটা দিলোঁ তাৰপিছত আমি পালোঁ পা ধা নি সা ইয়াৰ পিছত আহিব আমাৰ ৰে টোলে গতিকে ইয়াৰ পৰা ৰেলে আমি ল'ম 24 ইঞ্চি 24 সেন্টিমিটাৰ আমি ইয়াত ল'ম 24 20 21 22 24 এইটো ইয়াত এইটো 24 ইয়াত এটা দাগ দি ল'লোঁ এনেকৈ ধুনীয়াকৈ দাগটো দি লওঁ এতিয়া আমি ৰেলৈকে পালোঁ এতিয়া আমাৰ আহিব গা আকৌ একেদৰে আমি ইয়াৰ পৰা ল'ম গাটো ফুটাম গাৰ দূৰত্ব হ'ব এইটো 20.5 এইটো এনেকৈ দাগ দি লৈছোঁ আপোনালোকে এইখিনি নোট কৰি ল'ব এনেকৈ ধুনীয়াকৈ দাগ দি ল'লোঁ তাৰপিছত এতিয়া আমাৰ শেষৰ ফুটাটো হ'ব মা মাটো ফুটাম আমি 17.5 এইটো ইয়াৰ পৰা এইটো 10 তাৰপিছত 17.5 অৰ্থাৎ এইটো 17.5 আমি এতিয়া আটাইকেইটা দাগ দি ল'লোঁ মই পুনৰ এবাৰ কৈ দিছোঁ আপোনালোকে বস্তুটো নোট কৰি ৰাখিব আমি এইটো গ্লোয়িং হলটো এই তলৰ পৰা লৈছিলোঁ আমি কিমান 43 সেন্টিমিটাৰ অৰ্থাৎ ইয়াৰ পৰা ইয়াৰ দূৰত্বটো হ'ল 43 সেন্টিমিটাৰ 43 সেন্টিমিটাৰ তাৰপিছত ইয়াৰ পৰা পাৰ দূৰত্ব আছিল আপোনাৰ পাৰ দূৰত্ব হ'ব 39.5 সেন্টিমিটাৰ 39.5 সেন্টিমিটাৰ তাৰপিছত ইয়াৰ পৰাই আকৌ এইটো ধাৰ দূৰত্ব হ'ব 34 সেন্টিমিটাৰ ধাৰটোলৈ আহিব 34 সেন্টিমিটাৰ তাৰপৰা ইয়াৰ পৰা ঠিক নিটোলৈ আহিব 30 সেন্টিমিটাৰ তাৰপিছত চাহটোলৈ আহিলে 28 সেন্টিমিটাৰ চাহ 28 সেন্টিমিটাৰ তাৰপিছত আহিব ৰেটো আহিব 24 সেন্টিমিটাৰ তাৰপিছত গা আহিব 20.5 সেন্টিমিটাৰ গা ডিষ্টেঞ্চ হ'ল গ্লোয়িং হ'লৰ পৰা 20.5 সেন্টিমিটাৰ তাৰপিছত ঠিক একেদৰে মাৰ দূৰত্ব হ'ব 17.5 17.5 সেন্টিমিটাৰ এইখিনি এতিয়া আমি প্ৰথমে এইখিনি ফুটাই ল'ম ফুটাবলৈ হ'লে আমি আমাক দুডাল ৰডৰ দৰকাৰ হ'ব এই এনেকুৱা মই লৈছোঁ এইডাল 250 আৰু এইডাল 300 এতিয়া আমি এইকেইডাল কি কৰিম জুইত গৰম কৰিব লাগিব জুয়ে হওক বা গেছেই হওক যেনেকৈ সুবিধা হয় তেনেকৈ গৰম কৰি ল'ব মই এতিয়া বৰ্তমান গেছতে গৰম কৰি লৈছোঁ বাৰু তাৰপিছত আমি ফুটাবলৈ আৰম্ভ কৰিম এতিয়া আমাৰ প্ৰথমে আমি এই সৰু ৰডডালে ফুটাই ল'ম এইটো এনেকৈ ঠিক মাজতে এইডাল দি ফুটাই ল'ম প্ৰথমে সৰুকৈ ফুটাইছোঁ তাৰপিছত আমি অকণমান চিজখন মাৰি এখন চাফা কৰি দিম এতিয়া আমি ডাঙৰ ৰডডাল দি অকণমান এইটো ফুটাটো অকণমান ডাঙৰ কৰি ল'ম অকণমান ডাঙৰ কৰিম বেছি নহয় প্ৰয়োজন অনুপাতে আমি পিছত ডাঙৰ কৰি ল'ম এতিয়া অলপ ডাঙৰ কৰিছোঁ মাত্ৰ
তাৰপিছত আমি বাকিকেইটাও ফুটা কৰি লওঁ এনেদৰে আমি আটাকেইটা সৰু ৰদ ডালি সৰু ডালিহে ফুটাম প্ৰথমে প্ৰথমে সৰু ডালি পেলাই ইয়াৰকে ফুটাই লওঁ এই আমি আটাকেইটা এনেকৈ ফুটা কৰি ল'লোঁ এতিয়া আমি কিছু সময় এইখিনি ঠাণ্ডা হ'বলৈ দিব লাগিব এতিয়া আছে টিউনৰ কাম আমি টিউন কৰিব লাগিব কিন্তু গৰম হৈ থাকিলে টিউন কৰিব নোৱাৰি গতিকে ঠাণ্ডা হ'বলৈ দিব লাগিব এতিয়া আমি অলপ সময় ঠাণ্ডা হ'বলৈ দিওঁ প্ৰথমে অলপ মাৰি লওঁ অলপ মিহি কৰি লওঁ তাৰপিছত আমি পুনৰ এবাৰ ভিতৰৰ ফালে চিচ মাৰি লওঁ ভিতৰফালে যিখিনি জাবৰ জমা হৈছে এতিয়া এনেকৈ দিয়াৰ পিছত ওলাই যাব এতিয়া এইটো বাহিৰটো ঠাণ্ডা হয় মানে আমি কি কৰিব লাগিব ইয়াত এটা ঠিলা লগাব লাগিব যিটো এনেকুৱা এটা ৰবৰ ল'ব লাগিব ৰবৰ কাৰণে চেণ্ডেলৰ টুকুৰা লগাব পাৰি তাৰ কাৰণে এযোৰ নতুন চেণ্ডেল কিনি ল'ব লাগিব পুৰণা চেণ্ডেল ব্যৱহাৰ কৰিব নোৱাৰে গতিকে নতুন চেণ্ডেলযোৰ আনি ভালকৈ ধুই মেলি লৈ এনেকৈ কাটি লৈ এতিয়া এই ইয়াৰ জোখত আমি কাটি ল'ম বস্তুটো প্ৰথমতে এনেকৈ চিন দি লওঁ প্ৰথমতে এনেকৈ চিন দি লওঁ কাটিং জেলত দাগ দি লওঁ এতিয়া আমি চিনমতে এইটো গোলকৈ কাটি দিম এইটো চিনি চিনি এনেকৈ ধুনীয়াকৈ গোলকৈ কাটি দিম বেছি ডাঠ হৈ আছে এইবিলাক অলপ এনেকৈ কাটি দিছোঁ এতিয়া কি কৰিব লাগিব এইটো ধুনীয়াকৈ আমি চিজ এখন ঘঁহি পেলাই গোল কৰি দিওঁ ধুনীয়াকৈ এনেকৈ যিহেতু বনাই ল'লোঁ ধুনীয়া গোলকৈ গোল কৰি ল'লোঁ এতিয়া আমি বাঁহীটোত লগাম লগাব যাওঁতে আমি কি কৰিব লাগিব এইটো এনেকৈ ইয়াত সোমোৱাই দিম তাৰপিছত সৰু বাঁহ এডাল লৈ ভিতৰলৈ ঠেলি দিম ইয়াত থাকি ফুটাটোৰ পৰা অকণমান ইমান মানলৈ বস্তুটো ভিতৰে ভিতৰে প্ৰায় ইমানখিনি মানলৈ যিমানটো দাগ দিছোঁ ভিতৰলৈ ইমানখিনিলে বস্তুটো ঠেলি পেলাই সোমোৱাই দিম বেছি গুচি গ'ল এখন ইফালৰ পৰা ঠেলি লওঁ ঠেলি পেলাই অলপ বাহিৰলৈ উলিয়াই দিছোঁ এতিয়া কেনেকুৱা আৱাজটো কেনেকুৱা আছে তাকে শুনিছোঁ আৰু টিউনতটো এতিয়া একো হোৱা নাই টিউন মুঠেই হোৱা নাই গতিকে টিউন কৰিবলৈ হ'লে আমি প্ৰথমে আমি চাই ল'ব লাগিব এতিয়া যিটো পাটো ওলাব লাগিব জি গতিকে এতিয়া আমি কি ওলাইছে আমি এইটো টিউনাৰত চাব লাগিব টিউনাৰৰ কাৰণে আমি প্ৰথম মোবাইল টিউনাৰতে চাই লওঁ সদ্যহতে মোবাইল টিউনাৰতে আমি টিউন কৰি লওঁ মোবাইলত টিউনাৰ এটা ডাউনলোড কৰি ল'লে হ'ল নাথাকিলে প্লে ষ্টৰত গ'লে যিকোনো ধৰণৰ বহুত টিউনাৰ এপ পোৱা যায় গতিকে আমি প্ৰথমতে এইটো মোৰ তাত এইটো টিউনাৰে আছে মই সেইটোকে টিউন কৰি চাই লৈছোঁ কি দেখাই মই বজালেহে গম পাম পাটো হ'ব লাগিব জি প্ৰথমে পাটো দেখাব লাগিব জি
কলেস্ট্রল অলপ কমি আছে যেটা অলপ কমি আছে গতিকে কি কৰিব লাগিব এই ফুটাটো আৰু অকমান ডাঙৰ কৰি দিব লাগিব তাৰ কাৰণে এটা ৰদালৈ ফুটাটো অলপ ডাঙৰ কৰি দিওঁ এবার চাই লওঁ আৰু অকণমান উঠিব লাগে তাৰ কাৰণে আমি এবাৰ ৰদে গৰম নকৰোঁ তাৰ কাৰণে আমি কি কৰিম প্ৰথমে এনেকৈ চিজ পেপাৰ এটুকুৰা লৈ লওঁ চিজ পেপাৰ কাটি লৈ পকাই পেলাই গোল কৰি লওঁ প্ৰথমে এনেকৈ গোল কৰি লৈ চিজ পেপাৰ এখন দি পেলাই এনেকৈ এনেকৈ ঘঁহি ঘঁহি ফুটাটো ডাঙৰ কৰি দিওঁ এবার চাই লো তিন আহিছে না নাই এটা তিন আহি গৈছে এবার আমি চাম ধাটো এইটো ফুটা এইটো পাঁটো আমি পালো এটা ধাটো চাওঁ ধাটো কিমান তিন আছে ধাটো পাই ঠিকে আছে ধাটো হ'ব লাগিব এ পাঁটো জি ধাটো এ গতিকে আৰু অকণমান চিজ পেপাৰ সোমাই দিলে হৈ যাব আমাৰ ধাটো হৈ গ'ল এ এতিয়া আহিব নি নিটো হ'ব লাগিব বি বিটো অকণমান ডাউন থাকিলেও একো আপত্তি নাই পা জি ধা এ তাৰপিছত নিটো হ'ব বি গতিকে চাই লওঁ আমি কিমান দূৰত আছে প্ৰায় হৈ আছে আৰু অকণমান ডাঙৰ কৰি দিলে হৈ যাব চিজপেপাৰখন দি পেলাই অলপ ঘঁহি পেলাই ফুটাটো অকণমান ডাঙৰ কৰি দিওঁ তেতিয়া দুপত হৈ যাব এবাৰ আকৌ চাই লওঁ হৈছে নে নাই হৈ গৈছে বিলে আহি গ'ল নি পাই গ'লোঁ আমি পা টিউন হ'ল ধা টিউন হ'ল নি টিউন হ'ল এতিয়া আমি চাহটো চাহ টিউন কৰিম চাহটো হ'ব লাগিব চি গতিকে কি দেখাই চাই লওঁ বজাই পেলাই প্ৰায় হৈ আছে আৰু অকণমান চিজ পেপাৰখনক ঘঁহি দিলে হৈ যাব এনেদৰে যদি টিউনটো ডাউনত থাকে তেতিয়া ফুটাটো অকণমান ডাঙৰ কৰি দিলে হ'ল সেইকাৰণে প্ৰথম অৱস্থাত ফুটাখিনি অলপ সৰু সৰুকৈ কৰি ল'ব লাগে যোনটো যোনটো স্বৰ ডাউন হৈ আছে সেই স্বৰ ফুটাটো অকণমান যদি ডাঙৰ কৰি দিয়ে তেতিয়াহ'লে জোখত আহিব কাৰণ প্ৰথমে একে কোবতে ডাঙৰ কৰিব নালাগে লাহে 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 ডাঙৰ কৰি থাকিব লাগে যেতিয়া জোখত হ'ব তেতিয়া ৰাখি দিব লাগে এতিয়া মই এইটো সেইকাৰণে এতিয়া ৰদডাল দি ফুটাই দিলে কি হ'ব হয়তো বেছি ডাঙৰ হৈ যাব পাৰে গতিকে চিজ পেপাৰখন এনেকৈ গোল কৰি লৈ পেলাই চিজ পেপাৰখন ঘঁহি ঘঁহি ডাঙৰ কৰি গৈ থাকিব লাগে লাহে লাহে তেতিয়াহে এটা হিচাপত টিউন কৰিব পাৰি নহ'লে ৰদডালে বেছিকৈ পুৰি দিলে বেছি ডাঙৰ হৈ যাব তেতিয়া আকৌ হয়তো বেছি হাই হৈ যাব হাই হৈ গ'লে বস্তু ডিষ্টিউন হৈ যাব গতিকে এনেকৈ অলপ অলপকৈ ডাঙৰ কৰি থাকিলে এতিয়া টিউনত আহি যাব তথাপি এবাৰ চাই লওঁ হৈছে তাৰপিছত আমি এতিয়া চাম আমি চাহ পালোঁ এতিয়া ৰে পাম ৰেটো হ'ব লাগিব আমাৰ ডি গতিকে
আমি এবাৰ বজাই চাই লওঁ ডিটো আহিছে না নাই জহত আমি পা হল ধা নি সা হল এটা রে রে হব লাগিব ডি রেটো অলপ ডাউন হৈ আছে গতিকে আমি ৰদডাল দি অকণমান ডাঙৰ কৰিব পাৰিম যেটো অলপ বেছি ডাউন হৈ আছে গতিকে অকণমান এই ৰদডাল দি পেলাই অকণমান ডাঙৰ কৰি লওঁ পুটাটো চিজ পেপাৰখন মই চাইবিলাক অলপ গুচাই দিওঁ চাফা কৰি দিওঁ এবাৰ চাই লওঁ কেনেকুৱা টিন হৈছে হৈছে আৰু অকণমান উঠিব লাগিব তথাপি অকণমান ডাউন হৈ আছে সেইকণ অকণ উঠাই দিছোঁ হল আমি এতিয়া চাহ ৰে হ'ল এতিয়া আমাৰ গা কাম আহিব গাটো কিমানত আছে চাই লওঁ গাটো হ'ব লাগিব চাহটো চি ৰেটো ডি তাৰপিছত গাটো হ'ব লাগিব ই যথেষ্ট ডাউনত আছে গতিকে পূজাটো ডাঙৰ কৰিবই লাগিব মানে আকৌ আমি ৰদডাল দি পেলাই অলপ গৰম ৰদডাল দি অকণমান ডাঙৰ কৰি লৈছোঁ পিছত এনেকৈ ফুটাওঁতে ৰদডালবোৰ বেছি গৰম কৰি ল'ব নালাগে ঘপককৈ মানে ফটককৈ বেছিকৈ পুৰি দিব পাৰে ডাঙৰ হৈ যাব বেছি গতিকে অলপ কমাই গৰম কৰি ল'লে এটা জোখত ডাঙৰ কৰিবগৈ পাৰি এতিয়া চাই লওঁ টিমটো কিমানলৈ আহিছে হৈছে এতিয়া আমাৰ ছাৰে গালৈকে পালোঁ এতিয়া মাটো মাটো হ'ব লাগিব এফ ছাৰ এতিয়া প্ৰথমে চাই লওঁ কিমানত আছে টিউনটো অলপ ফুটাত ডাঙৰ কৰিব লাগিব গতিকে এইটো ফুটাটো চুইচ মাৰি পেলাই অলপ বহল কৰি দিলে হ'ব হৈ যাব লাগে চাই লওঁ এটা টিউন কৰি হৈছে এতিয়া গোটেই বাঁহীটো অকণমান ভালকৈ চিজ মাৰি দিওঁ এই দাগবিলাক উঠাই দিছোঁ কাঠ পেঞ্চিলৰ দাগ যিবিলাক আছিলে এতিয়া কি কৰিম এইবিলাক অলপ এনেকৈ চিজ মাৰি অকণ সলনি কৰি দিওঁ অলপ চিপ মাৰি লৈছোঁ ভিতৰৰ ফালে অকণ মাৰি চাফা কৰি লওঁ ভোগলাবিলাক যিবিলাক জমা আছে অলপ এনেকৈ চিপ মাৰিলে চাফা হৈ যাব এতিয়া এবাৰ পুনৰ আমি চেক কৰি চাওঁ টিউনটো কেনেকুৱা হৈ আছে গম পা পা চাম ঠিকে আছে ঠিকে আছে ঠিকে আছে এতিয়া সদ্যহতে টিউনটো ঠিকে আছে কিন্তু এই টিউনটো ফাইনেল টিউন নহয় এইটো যিহেতু আজি ফুটাওঁতে বস্তুটো যিহেতু গৰম হৈ আছে গতিকে আমি কাইলৈ আকৌ টিউন কৰি চাব লাগিব আকৌ যদি তেতিয়া
যদি গরম হৈ থকাৰ কাৰণে অকণমান হাই হৈ থাকিব পাৰে যদি কাইলৈ যেতিয়া ভালকৈ ঠাণ্ডা হ'ব তাৰপিছত যেতিয়া আমি আকৌ টিউন কৰিম তেতিয়া অলপ যদি ডাউন থাকে তেতিয়াহ'লে আকৌ আমি ফুটাবিলা অকণমান ডাঙৰ কৰি দিলেই হ'ল চিজখন চিজ এনেকুৱা চিজ পেপাৰখন গোল কৰি ঘূৰি পেলাই ডাঙৰ কৰি দিলেই হ'ল তেনেকৈ ডাঙৰ কৰি পেলাই আমি প্ৰথমে মোবাইল টিউনাৰ এটা চালোঁ তাৰপিছত আমি বেলেগৰ লগত ভাল টিউনাৰ কীবৰ্ড থাকিলে কীবৰ্ডৰ লগত টিউন কৰি চাব পাৰি বা তানপুৰাৰ লগত টিউন কৰি চাব পাৰি তেনেকৈ আকৌ এদিন থাকি আকৌ এদিন আমি টিউন কৰি শেষ কৰা টিউন কৰি চাম যদি তৃতীয় দিনাও যদি টিউনটো ঠিকে থাকে তেতিয়াহ'লে আমি গম পাম যে এইটো শুদ্ধ টিউনত আছে গতিকে যি কি নহওক এইটো কাইলৈ মই পুনৰ টিউন এবাৰ টিউন কৰি চাম কিন্তু এতিয়া এইটো বজাবলৈ কেনেকুৱা হৈছে তাকে এবাৰ বজাই চাওঁ আপোনালোকেও শুনক যথেষ্ট কোমল হৈছে আৰু ধুনীয়াকৈ যেতিয়া সম্পূৰ্ণ মিহি কৰাৰ পিছত আৰু কোমল হ'ব বন্ধুসকল এনেদৰে মই প্ৰত্যেকটো বাঁহীৰ ওপৰত ভিডিঅ' লৈ আহিম আশা কৰিছোঁ আপোনালোকে নিশ্চিতভাৱে এই ভিডিঅ'টোৰ পৰা উপকৃত হ'ব পাৰিব আপোনালোকৰ প্ৰয়োজনীয় বাঁহীটো নিশ্চয় বনাই ল'ব পাৰিব এতিয়াৰ পৰা গতিকে এটা উন্নত মানদণ্ডৰ ভাল বাঁহ সংগ্ৰহ কৰি লৈ এনেকৈ বনাওক পিছত মই আৰু বেলেগ এটা বাঁহীৰ ভিডিঅ' দিম যদি এনেকুৱা ভিডিঅ'সমূহ পাই থাকিব বিচাৰে তেতিয়াহ'লে নিশ্চয় আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আপোনালোকৰ এটা লাইক কমেণ্টে আমাক ভিডিঅ' বনোৱাত যথেষ্ট উৎসাহ প্ৰেৰণা দিয়ে গতিকে বন্ধুসকল পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পাম আজি বাঁহীটো ইমানখিনি বনালোঁ বেলেগ এদিন বাঁহীটো সম্পূৰ্ণ মই ৰছী বন্ধা পৰা ধৰি সম্পূৰ্ণ কৰি পেলাই এদিন বেলেগ এদিন দেখাম আজিলৈ ইমানেই পুনৰ লগ পাম ধন্যবাদ।